ধেমালিতা তোমালৈ মোলৈ কোনে কোনে লিখি থলে জোনাকৰ ৰদ পোহৰৰ বাবতৰা যুগে যুগে বিয়পিলে ভোলা নাযাওঁ বিচাৰি যাবলে মানে সময়কে পোৱা নাই। এখেতৰ কামৰ কথা জানেই নহয়। জানো জানো, তাৰ মাজতে অহা যোৱা কৰি থাকিলে সুকুমাৰৰ কাৰণেই ভাল। সুকুৰ কাৰণে সি কিবা? নহয় নহয়, বেলেগ কথা একো নহয়। তোক দেখি থাকিলে তাৰ পঢ়া শুনাত অকণমান মন বহেই বা, সেই কথাটো ভাবিহে কৈছো। তই জাননে নাজানো? নাজানো, আজিকালি তাৰ স্কুল যাবলৈ মনেই নাই। ভাবি বননিৰ পৰা ধৰি ধৰি আনিহে তাক স্কুললৈ পঠাব লাগে। তাৰ কাৰণে মাক দেউতাকৰ সদায় কাজিয়া। তোৰ দেউতাৰো পঢ়া শুনা থকা মানুহ, তোৰ কথা বাৰু নকওঁ। সি যে কেলেই এনেকুৱা হ'ল, তাৰ মগজটো ভাল, খালি পঢ়িবলৈ কেলেই মন নকৰে, সেইটোহে আজিলৈকে বুজি নাপালোঁ। হেৰি নহয় দেৱ, কওকচোন, তাৰ পঢ়াবোৰ মনতেই নৰয় নে কি বাৰু? মানে আপোনালোকে কথা পাতক, মই চাহ কৰোঁ। অঁ, ভাৰৰ বিষয়ে তেনেকৈ কোৱাৰ কাৰণে বেয়া পাইছোঁ নেকি? নাই নাই, কিয় বেয়া পাম? মিছা কথা কোৱা নাই নহয় আপুনি, সঁচা কথাহে কৈছে। তাৰ কথা বাৰু এতিয়া থাকক, আপুনি নিশ্চয় কিবা কামত আহিছে। অঁ, কামতে আহিছোঁ, নহ'লেনো আমি আৰু ক'ত জিলালৈ ফুৰিবলৈ আহোঁ? বেছি দেৰি নকৰোঁ, চাহকণ খাওঁ আৰু যাওঁ। এনেতো নাখালোৱেহেঁতেন, বোৱাৰীয়ে দিম বুলি কোৱাৰ কাৰণে খাই যাওঁ আৰু। হ'ব হ'ব, মই বাৰু তেওঁক অলপ লৰালৰি কৰিবলৈ কৈ আহোঁ। অঁ ঠিক আছে। তোৰ কোনো কথাই কাণত নোসোমায়, গালি খাও মাৰ খাও কোনো কথা তোৰ গাত নালাগে। কালি মই তোক কেইবাৰ কলো যে তই অংককেইটা কৰি আনিবি, নানিলি হা? ধৰ কাণত, ধৰ ধৰ, কথাও তোৰ কাণত নোসোমায় আৰু গাত নালাগে। ধৰ কাণত, ধৰ ধৰ কাণত, ধৰ আটোকাৰ, তোক মই আটোকাৰিবলৈ কৈছো নাই? ধৰ কাণত, ধৰ আটোকাৰ, আটোকাৰ। সোমাব পাৰিমনে? আহা। এইটো ছাৰ, বৰুৱা ছাৰে দি পঠাইছে। আচ্ছা, আহো ছাৰ। আহ, ঠিক আছে। কি করো,
এবার ঘর প্রায় আহগে নাকি? এবার ঘরলে যাওয়া ভাল হব, বহুদিন যোৱা নাই। যোৱাৰ আগতে দাইটিক এবার লগ করে যাবলে কৈছো, তেওঁৰ আগতেই মই ঘরলে গৈ আছো বুলি কৈ পঠিয়াম। মই যাম বুলি গম পালে সেই গরুটি কেজনী পহাত মন দিয়েই। যোৱা দে তুমি। সেইটো গৈছে, সেইটো গৈছে গৈছে, চাচোন চা। কি হল ইয়াৰ? এ নকব আৰু গৰুটোৰ কথা, তাৰ শাস্তি খাই আমনি লাগিছে নাই নাজানো, মোৰহে শাস্তি দি আমনি লাগিছে। ইয়াৰ শাস্তি দি কিবা লাভ হব জানো? লাভ নহয় বুলি জানো, কিন্তু খং উঠে দিয়কচোন। কালি তাক ইমানকে বুজালো যে তই ঘৰত অংককেইটা কৰি আনিবি, নাই অংক কৰাটো দূৰৰ কথা, সি আঁক এডালো নামাৰিলে। আজি এটা কাম কৰিম বুলি ভাবিছো। কি? তাৰ দেউতাকক লগ ধৰি কথাবোৰ কব লাগিব। এই অলগদ্ধ তোক লৈ আৰু নোৱাৰিছো আৰু। বাহিৰত কাণত ধৰি আঁঠু কাঢ়ি আছে, তাৰ লাজ লাগিব লাগিছে। কিন্তু সি কি কৰি আছে দেখিছেনে? তাকেই সেইজনী চাচোন, চৰাইজনী। হাঁহি চাওকচোন তাৰ, ই গৰু যে গৰুৱেই। হ'ব দিয়ক, মই ক্লাছলৈ যাওঁ। ঠিক আছে, যাওঁ। ঘৰলৈ যাব কেতিয়া? সোনকালে যাম, বহুদিন ঘৰলৈ যোৱাও নাই। তাতে এই গৰুটোৰ কথা যিবোৰ শুনিছো, সঘনাই ঘৰলৈ অহা যোৱা কৰি নাথাকিলে তাৰ জীৱনটো ধ্বংস হৈ যাব। পিছে এটা কথা, কি? তাক বেছিকৈ খং কৰি থাকিলে মাহঁতে বেয়া পায়। সেইটোৱেইটো মেইন প্ৰব্লেম, মায়ে মৰম কৰি কৰি তাক শেষ কৰি দিছে। নহলে সি ইমান গৰু নাছিল, তাৰ মূৰটো মায়ে খালে। এই কেলেনো তেনেকৈ কৈছে? নিজৰ মাকে বাৰু ল'ৰা ছোৱালীৰ মূৰ খায়নি? কথাবোৰ বুজি নাপালে বহুত কিবা কিবি খেলি মেলি হৈ যাব পাৰে, আৰু সেইকাৰণে ভাবিছোঁ মাক ভালকৈ বুজাই থৈ আহিম এইবাৰ, আৰু বেছি ধ্বংস হৈ যোৱাৰ আগতে মাহঁত যাতে তাৰ প্ৰতি অলপ কঠোৰ হয়। বুজাম বুলি ভাবিছে বুজাব, কিন্তু চাব যাতে মাহঁতে কথাবিলাকত দুখ নাপায়। আৰে মই কুকুৰ কিবা এটা ভাল কথা চিন্তা কৰিহে যাবলৈ ওলাইছোঁ, আৰু তাত বেয়া পালে বা দুখ পালে কেনেকৈ হ'ব? নহয় মানে, আৰু যদি কিবা কথাত বেয়া পায়, বেয়া পাবলৈ ভয় কৰি থাকিলে আৰু নহ'ব। তাক লৈ কিমান চিন্তা হৈছে তুমি কি বুজিবা? হ'ব দিয়ক, মইতো একো বুজিয়েই নাপাওঁ। নহয় নহয়, তুমি মানে কথাটো ভুলকৈ বুজিছা। হ'ব, আৰু একো নুশুনো। আপোনাৰ ভাইৰৰ কাৰণে মোৰ যদি একো ভাবিবলগীয়াই নাই, আপুনি অকলে চিন্তা কৰি থাকক। এওঁ মানে ক'লো কিবা এটা বুজিলে কিবা এটা, কি বিপদ! তই দেখোন আকৌ খোৱা যোগাৰ কৰিলি। ঐ আহি পাব হৈছে নহয়, তাৰ কাৰণে অলপ খোৱা জলপান যোগাৰ কৰিছো। পিতৃয়ে কেতিয়া কি খায়, কোন সময়ত খায়, সব ঠিকে থাকে। বাকী আন মানুহৰ কথা এটা মনত নাথাকে? বাকী আন মানুহ মানে আপুনি কাৰ কথা কৈছে? কাৰ কথা কৈছো মানে, ঘৰখনত কিমান মানুহ আছোনো? গম পাইছো আপুনি নিজৰ কথাকে কৈছে, মই আপোনাৰ খোৱা বোৱা কথা নেভাবো নেকি? ভাব, কিন্তু পুত্ৰৰ সমান গুৰুত্ব দিনে ভাব। আপুনি তাৰ লগত লাগি থাকে কিয় বাৰু? পুতৰ যশ খ্যাতি নাম সব ফুটি ফুটি গৈছে যে, সেইকাৰণে ফুটিতে তোৰ পুতৰৰ লগত লাগি থাকো। সি পঢ়া শুনাত গেধা, সেইবুলি সি খোৱা বোৱাও নকৰিব নেকি? মই তেনেকে কেতিয়া ক'লো? জীয়াই থাকিবলৈ খাব লাগিব, খাওক। কিন্তু তই তাক লৈ যেনেকৈ ব্যস্ত হ, সেই কথাটোহে মই কৈছো, যেন সি সেই চাৰি শাস্ত্ৰ চৌধ্য পুৰাণ শেষ কৰিহে ঘৰলৈ আহিব। এ হ'ব, আপুনি তাৰ পঢ়া শুনাত লৈ গালি পায়ে মায়ে যি কয়ে কৈ থাকিব, কিন্তু এই খোৱা বোৱা কথা কৈ থাকিলে মই বেয়া পাওঁ। হ'ব, পুতৰা আহি পাবৰ হৈছে, জলপান খোৱাও, অমৃত খোৱাও, যি খোৱাও খুৱাই থাক, মোৰ ক'বলগীয়া একো নাই। খালি এটা কথা মনত ৰাখিবি, তাৰ কাৰণে যাতে মই মানুহৰ ওচৰত লাজ পাব নালাগে। মই এটা কাম কৰোঁ বুজিছ? কি? কিমানে সেই নামঘৰত মিটিং হোৱাৰ কথা আছে যে, কিনো আলোচনা হয়, মই তাৰ গম এটা লৈ আহোঁ।
চেকিয়া চায়ে কাণৰ ধৰা আঠুকা ধৰিছিলে এনে তই বোলে অংক কৰিব নাছিলি হয়নে অঁ তইনো ঘৰ কৰিব দিয়া কামবোৰ কিয় কৰি নান সদায় সদায় যে মা খাওঁ এনেকৈ হ'লে তই এইবাৰো ফেইল কৰিবি জান আমাকতো সেইকাৰণে ইয়াৰ লগ হ'ব নিদিয়ে তাকে মই হ'লে সুকুমাৰৰ লগত থাকিহে ভাল পাওঁ ন সুকুমাৰ আজি ফুটুকলা বিচাৰি যাম দে এতিয়া বেগেতে যাব বল কথা পাতি থাকিলে দেৰি হ'ব সি দেই কৈছেচোন ভালকৈ খায়ো নগলে পেটৰ কেঁচুকুমতি মই শেষ হবগৈ চাগে কি হল এনেকৈ ৰৈ আছ যে হা ভোক লাগিছে হয়নে হয়নে সেইকাৰণে কওঁ স্কুললৈ গ'লে ভাতকেইটা ভালকৈ খাই যাব লাগে আহ ভিতৰলৈকে আহ ব'ল মই তোক ভাতকেইটা খুৱাই দিম দেই ব'ল মই তোক সানি সানি ভালকৈ নাম যিমানে হৈছে কামো সিমানেই বাঢ়ি গৈছে ওকালতি কৰা মানুহ বহুত আছে কিন্তু ভাল কাম কৰিবলৈ কেইজনে পাৰিছে সেইটোহে ডাঙৰ কথা তাকে সেইটোকে ভগৱানক খাটিছে তাক যেন সেই ভগৱন্ত প্ৰভুৱে ভাল কাম কৰিবলৈকে শক্তি দিয়ে কৰিব কৰিব ভাল কামেই কৰিব সি আমাৰো আশীৰ্বাদ তাৰ লগত আছে নহয় হয় হয় কিয় নাথাকিব কওকচোন পিছে কথা এটা হ'ল নহয় কি মই আপোনালোকৰ ঘৰলৈ যোৱাৰ কথাকেই ভাবিছিলোঁ আপোনাক লগ পালোঁ যেতিয়া আৰু এতিয়া ঘৰলৈ নাযাওঁ অঁ কিয় বা সুকুমাৰক লৈ আৰু মই নোৱাৰিছোঁ একদম নোৱাৰিছোঁ একো হোৱা নাই অ একো নোহোৱাকৈ ৰঙা পৰি থাকেনে ইছ ৰাম কি হ'ল কচোন ক'ত দুখ পালি আই কি হ'ল নক কিয় আজি ছাৰে মোক কাণত ধৰাই আঁঠু কৰাই থৈছে কি কিয় মই অংক কৰি নিয়া নাছিলো কাৰণে তাৰ কথা তেনেকৈ কোৱাৰ কাৰণে বেয়া নাপাব আমি সঁচাকৈ উপায় নোপোৱাত পৰিহে তেনেকৈ ক'ব লগা হৈছে হ'ল বুলিনো আৰু কিমান মাৰকিল কৰিম মাৰকিল কৰি কৰি আমাৰেই হাত বিষাইছে সৰু সৰু ল'ৰা ছোৱালীবোৰৰ লগত কাণত ধৰি আঁঠু কাঢ়ি আছে তথাপি তাৰ গাত কথা লগা নাই কাণত ধৰি আঁঠু কাঢ়ি থাকিও সি হাঁহি আছে আপুনি ভাল পালেও বেয়া পালেও এষাৰ কথা কওঁ সি পঢ়ি শুনি যে ডাঙৰ মানুহ হ'ব এই কথাটো মনৰ পৰা আঁতৰাই পেলোৱাটোৱেই ভাল হ'ব নেকি তাক খেতি বাতিৰ কামতেই লগাই দিয়ক বুজিছে এনেকৈ পঢ়া শুনাৰ লগত লাগি থাকি একো লাভ নাই তাৰ বয়সটো ৰৈ থকা নাই সেই ভাবিহে কথাষাৰ ক'লোঁ কিবা যদি ভুল কৈছোঁ বেয়া নাপাব মই কিন্তু তাৰ ভালটো চিন্তা কৰিহে এই কথাটো ক'লোঁ ককাইক হাকিম হ'ল বুলিয়েই সিও যে হাকিম হ'ব পাৰিব তাৰ কি মানে আছে নে কি কয় এই
এতিয়া নাপাতো দে, এতিয়া মোৰ কথা পাতিবলৈ একদম মন যোৱা নাই। হয় নেকি? হব তেনেহলে মই গৈ থাকো দে। অ অ ঠিক আছে। অ কেলে নকবি আকৌ, নহলে চাইটো কাইলৈ আকৌ মাৰিব। মই কাইলৈ স্কুলেই নাযাওঁ। সেয়া এই স্কুললৈ নেযাওঁ বুলি কেলে কবাও? একো কি তৰাৰ পোহৰ